Gao Sohor, Jilar Kobor, Microphone Praspongke. Aram Bonita Breaking News. Alpha Swadinot Hongbad Kormir Jogdan. Hongbad Kormi Vidyut Mahantoy. Alpha Swadinot Jogdan Korar Hehutia Kobor. Ekon Batori Kakotor Naharkatia Hongbad Data Mohonto. Facebook post Duke Vidyut Mahantoy Ekota Jonaise. Alpha Swadinoloi Egoraki Hongbad Kormi. Egoraki Hongbad Kormi Ami Apunak Dekwaisu Vidyut Mahanto. Alpha Swadinot Jogdan Korise Vidyut Mahantoy. তেওঁ এখন বাতৰি কাকতৰ নাহৰকটিয়াৰ পৰা সংবাদদাতা হিচাপে কৰ্মৰত আছিল ফেসবুক পোষ্ট যোগে বিদ্যুৎ মহন্তই এই কথা জনায়েছে যে তেখেত আলফা স্বাধীনলৈ গৈছে সংবাদকৰ্মীয়ে যোগদান কৰিছে আলফা স্বাধীনত বিদ্যুৎ মহন্ত তেখেতৰ নাম আলফা স্বাধীনত যোগদান কৰিছে তেখেতে নাহৰকটিয়াৰ সংবাদদাতা হিচাপে কাম কৰি আছিল এখন বাতৰি কাকতত বিদ্যুৎ মহন্তই ফেসবুক পোষ্ট যোগে এই কথা ইতিমধ্যে জানিবলৈ দিছে আৰু সময়ত Alpha Hote, Sukti Shakurito Koribuli, Vajos or Kare Kotabotora Patiase, Jehumat, Alpha Shadinot, Bibino Prantor Pro, Johnny Namonirpura, Lura Swale, Alpha Shadinot, Jogdan Kurise Kunukunwe, Alpha Shadin Eri, Mulhutilo Potia Hise, Tene Ek, Ohajor Porom Porasolias, Tarmazot, Eber Biotikrom Ekkobor, Egoraki Hongbad Dota Hisape Kormoroto, the Ket, Hongbad Kormi, Alpha Shadinot, the Keta Jogdan Kurise, Ter Nam Bidut Mohonto. বাতৰি কাকতৰ নাহৰকটিয়াৰ পৰা তেখেতে সংবাদ যোগান ধৰি আহিছে তেওঁ ফেসবুক পোষ্ট দিছে বিদ্যুৎ মহন্তই এই কথা জনায়েছে যে তেওঁ আলফা স্বাধীনত যোগদান কৰিলে কিছুদিন পূৰ্বে আমি দেখুৱাইছিলো ডিজিপি গৰাকীৰ ওচৰত আলফা স্বাধীনৰ কেবা গৰাকীও নেতা কেদাৰে আত্মসমৰ্পণ কৰিছিল মূল খুটিলৈ তেওঁলোক উভতি আহিব বিচাৰিছিল প্ৰায় অহাজোৱাৰ এই খবৰ চলি থাকে তিনিচুকীয়াৰ পৰা খেহতিয়াকৈ দুগৰাকীয়ে আলফা স্বাধীনত যোগদান কৰিছিল তেওঁলোকে ভিডিঅ' বাৰ্তা প্ৰেৰণ কৰিছিল ফেসবুকতো পোষ্ট দিয়া দেখা গৈছিল হিয়াধাকুৰি পৰিয়ালৰ লোকে খানাধক্ষ পৰেশ বৰবক সন্তানক উভতাই পঠিয়াবলৈ কাকুতি বিনতি কৰিছিল আৰু তেনে অনুৰূপ ঘটনা কিন্তু কিছু ব্যতিক্ৰম সাংবাদিক তেখেত এখন বাতৰি কাকতৰ সংবাদদাতা তেখেত তেখেত আলফা স্বাধীনলৈ গৈছে ফেসবুকত পোষ্ট দিছে তেখেতে যে আলফা স্বাধীনত তেখেতে যোগদান কৰিলে উৎপল সলিহাৰ হতে সংযুক্ত হম উৎপল খবৰটো খেহতিয়া কৈ আহিছে আপোনাৰ পৰা আৰু অধিক জানিম ফেসবুক পোষ্টৰ পাছতে পৰিয়ালৰ লোকৰ প্ৰতিক্ৰিয়া হয় এটা কথা কবলিব টিপাঞ্জল জি নাহাকুটিয়া জি যুব সাংবাদিক বিদ্যুৎ মহন্ত বা বিদ্যুৎ মহন্ত আসলে পুয়া তেওঁ চাৰে চাৰি বজাত ঘৰৰ পৰা ওলাই গৈছিল তেওঁ ঘৰ পৰিয়াল আৰু তেওঁ পিতৃ মাতৃক জনাই গৈছিল যে তেওঁ আনিনি তেওঁ ফুৰিবলৈ যোৱা তেওঁ কথা তেওঁ পৰিয়ালৰ লোকৰ আগত কৈ পেলাই তেওঁ ওলাই গৈছিল আৰু ওলাই যোৱাৰ পিছতে আৰু এক ঘণ্টা পূৰ্বে আচলতে এক ঘণ্টা পূৰ্বে তেওঁ ফেচবুকত এটা পোষ্ট দিছিল পোষ্টটো তেওঁ স্পষ্টভাৱে তেওঁ উল্লেখ কৰা হৈছিলে যে মোৰ বেটাক চাবা মোৰ মানুহজনীক চাবা চোৱা চিতা কৰিবা তেনেকুৱা ধৰণৰ মেছেজ হোৱাটছআপ ফেচবুক ষ্টেটাছ আপলোড কৰিছিলে আৰু এটা কথা ক'ব লাগিব যে যেতিয়া ওলাই গৈছিলে বিদ্যুৎ মহন্ত পুৱা নাহাকুটিয়া ঘৰখনৰ পৰা ওলাই যোৱাৰ পিছতে তেওঁ এঘাৰ বজাত তেওঁ পত্নীক আচলতে তেওঁ যি তৃতীয় শ্ৰেণীত পঢ়ি থকা যি ছাত্ৰক আনিবলৈ স্কুল গৈছিল আনিব যোৱাৰ সময়ত তেওঁ পত্নীক ফোন ভিডিঅ' কল কৰিছিল হোৱাটছআপত ভিডিঅ' কল কৰিছিল আৰু ভিডিঅ' কল কৰি তেওঁ পত্নীক এবাৰ চাইছিলে পত্নীক চোৱাৰ পিছত তেওঁ ল'ৰাটো যি সন্তান আছিলে সন্তানক এবাৰ চাওঁ বুলি তেওঁ কৈছিল আৰু চোৱাৰ পিছত সন্তানকো তেওঁ দেখুৱা মাতিয়ে যে দেখুৱালে পিতৃ ভিডিঅ' কলৰ যোগে সন্তানটোক তাৰপিছতে ফোনটো কাটি দিছিল আৰু কাটি দিয়াৰ পিছতে সেই যি আপলোডখিনি তেওঁ কৰিছিল আৰু তাৰপিছতহে ঘটনাটো আচলতে বঞ্জুটো আছিলে বিয়পি পৰে আৰু তাৰপিছতে পৰিয়ালৰ লোকে অৱগত হয় বুলি ইতিমধ্যে আমি জানিব পাৰিছোঁ উৎপল সলিহা তেওঁ আপুনি আনিনিলৈ যোৱা বুলি কৈছিল তেওঁৰ সৈতে আৰু কোনোবা লোক তাত যোগদান কৰাৰ সম্ভাৱনা থাকিব পাৰে নেকি কোনোবা যাব পাৰে নেকি হয় এতিয়া প্ৰাৰম্ভিক পৰ্যায়ত আৰক্ষী আচলতে তদন্ত কৰিলে সেই সমগ্ৰ ঘটনা আচলতে পোহৰলৈ আহিব কিন্তু তেওঁ যি ঘৰৰ পৰা তেওঁ অকলে ওলাই গৈছিলে তেওঁ প্ৰায় অৰুণাচল প্ৰদেশলৈ গৈ থাকে আৰু গৈ থকা যিহেতু তেওঁ পৰ্যটক লৈ যায় যি হওক বিদেশী পৰ্যটক হওক বা ভাৰতবৰ্ষৰ বিভিন্ন ঠাইৰ পৰা অহা পৰ্যটক তেওঁ লৈ যায় আৰু সেইবাবে ঘৰৰ মানুহে তেওঁলোকক কোনো ধৰণৰ সন্দেহ প্ৰকাশ কৰা নাছিল আৰু তেওঁ ঘৰৰ পৰা অকলেই ওলাই গৈছো বুলি তেওঁ স্পষ্টভাৱে ঘৰ জনাই থৈ গৈছিল দীপাঞ্জন নিশ্চয় মানে উৎপল চলিহা কিছু সময় আপোনাক লাইনত ৰাখিম ইতিমধ্যে আমাৰ হাতত আৰু কেইটামান ইনফৰমেশ্যন আহিছে আমি সেইকেইটা জনাব বিচাৰিছোঁ দৰ্শকক এইচ ডি এফ চি বেংকৰ ভঙাগড় শাখাৰ কৰ্মৰত হৈ আছিল শাখাত হেনো তেখেত বিদ্যুৎ মহন্ত 2010 চনৰ পৰা 2011 চনলৈ এইচ ডি এফ চিৰ বিষয়া হিচাপে তেখেত কৰ্মৰত হৈ আছিল আৰক্ষীৰ উপ পৰিদৰ্শক হোৱাৰ সপোন আছিল বিদ্যুৎ মহন্তৰ 2011 চনত নাহৰকটিয়ালৈ ঘূৰি গৈছিল মহন্ত
চাকৰি নাপায় সাংবাদিকতাত যোগদান কৰিছিল বিদ্যুৎ মহন্তই আৰু তাৰ পাছত শেহতীয়াকৈ তেওঁ আলফা স্বাধীনত যোগদান কৰিছে উৎপল সলিহা আপুনি লাইনতে আছে এই বিষয়টো সংক্ৰান্তত আপোনাৰ পৰা জানিব বিচাৰিম তেখেত এগৰাকী আৰক্ষী বিষয়া হোৱাৰ মন তেখেতৰ তাৰ পাছত তেখেতে বেংকতো কাম কৰিছিল আৰু সাংবাদিকো হৈছিল ওচৰ চুবুৰীয়াই বা আপোনালোকে জনাত তেওঁৰ বিষয়ে আৰু অলপমান জানিম হয় এটা কথা ক'ব লাগিব যে যি সাংবাদিক যি বিদ্যুৎ মহন্ত আচলতে সৰুৰে পৰা তেওঁ সাংস্কৃতিক লগত জড়িত এজন যুৱক আছিল ক্ৰীড়া ক্ষেত্ৰত জড়িত আছিল তেওঁ তাৰপিছতে তেওঁ গুৱাহাটী এটা ব্যক্তিগত বেংকত তেওঁ চাকৰি কৰিছিল তাৰ পাছতে তেওঁ শিৱসাগৰটো এটা ব্যক্তিগত বেংকত তেওঁ চাকৰি কৰিছিল আৰু তাৰপিছতে তেওঁ নাহাকটীয়ালৈ ঘূৰি আহিছিলে নাহাকটীয়ালৈ ঘূৰি অহাৰ পিছতে তেওঁ যুৱ ছাত্ৰ পৰিষদত আচলতে তেওঁ যোগদান কৰা তেওঁ যোজা চলাই আছিল তাৰপিছতে সেই সময়খিনিতে আচলতে তেওঁ সাংবাদিক দৈনিক অসম কাকতত তেওঁ যোগদান কৰিবলৈ তেওঁ আগবাঢ়ি আহিছিলে তেওঁ আৰু আৰু বিভিন্ন সময়ত তেওঁ কেইবাটাও পৰ্টেল চেনেলত কাম কৰি আছিল কিন্তু শেষতীয়াকৈ তেওঁ এনেধৰণৰ কি সিদ্ধান্ত ল'লে আচলতে তাকে লৈ আচলতে হতমম হৈছে পৰিয়ালৰ লোক দীপাঞ্জল নিশ্চয় আমি বিদ্যুৎ মহন্তই যিটো পোষ্ট কৰিছিল আপোনাক অকণমান সময় লাইনত ৰাখি সেই পোষ্টটো এবাৰ নিউজ এইটিনৰ দৰ্শকক কিছু পঢ়ি দিব বিচাৰিছোঁ কিন্তু বহুত দীঘলীয়া পোষ্ট প্ৰায় 7-8 পেজমানৰ হ'ব কিন্তু আৰম্ভণিখিনি পঢ়ি দিব বিচাৰিছোঁ তেওঁ কলিগ হিচাপে লিখিছিল সপোনবোৰ পাহৰি দিঠকত ডুব যাম জাতিপ্ৰেমৰ ছাই ৰঙী পকনীয়াত ৰহস্যময় হৃদয়েৰে বিলীন হ'ম এদিন হাজাৰজনৰ ভাৱনাৰ চাকনৈয়াত নহওঁ মই কোনো মৰিচিকা খেদা বিপ্লৱী এয়াতো নহয় কোনো অলিক কল্পনা আজৰি আনিম এদিন আমাৰ হেৰুৱা স্বাধীনতা আৰু সেইদিনা স্বাধীন বতাহজাকত উৰিব উদিত সূৰ্যৰ ৰক্তিম পতাকা মোৰ কবিতাৰ ৰক্তিম আৱাসত লিখি যাম দস্তাবেজ বুৰঞ্জেৰ পাতত স্বাধীন অসমৰ ভূমিতহে শেষ হ'ব মোৰ অন্তিম পৃষ্ঠা ধূপ ধূনাৰ কাষতে পৰিৰম চোতালত আৰু চন্দনৰ সুবাসত গৌৰৱেৰে বিলীন হ'ম পঞ্চভূতত সোঁৱৰণিত ৰৈ যাব মাথো কঠিন বাস্তৱৰ ঠিকনা আৰু এয়া তেওঁ এক ঘণ্টাৰ আগত বিদ্যুৎ মহন্তই এইটো পোষ্ট কৰিছে যিটোৰ কথা আপুনি ইতিমধ্যে জনাইছে উৎপল সলিহা আৰু তাৰ পাছতে তেখেত তাৰ পৰা আঁতৰি গৈছে এই পোষ্টটো এই মুহূৰ্তত আমি দেখুৱাইছোঁ সম্ভৱ হ'লে আমি দেখুৱাবলৈ যত্ন কৰি যাম সেই পোষ্টটো ইতিমধ্যে পঢ়িছোঁ আৰম্ভণিতে তেখেতে কবিতাৰ পংক্তি কেইটামান লিখিছে আৰু তাৰ পাছতে মোৰ দেশ মোৰ মাটি আৰু মোৰ জাতি পৰাধীন হোৱা আজি প্ৰায় 200 বছৰেই হ'বৰ হ'ল তেনেধৰণে তেওঁ আৰম্ভ কৰি শেষত দীঘলীয়া যথেষ্ট দীঘলীয়া শেষত তেখেতে মোৰ বিশ্বাস এদিন আমাৰ স্বাধীন ৰাষ্ট্ৰ অসমৰ নীলিম আকাশত উৰিব আমাৰ মুগা সেউজীয়া ৰঙৰ মাজত জিলিকি থকা উদিত সূৰ্যৰ ৰক্তিম পতাকা জয়াই অসম জয়াই অসম জয়াই অসম আৰু জয় সংযুক্ত মুক্ত বাহিনী অসম বুলি তেখেতে এখন ছেলফি উঠিছে আৰু ছেলফিখন মাৰি আপলোড কৰি তেখেত তাৰ পৰা তাৰ পাছতে তেখেত আলফা স্বাধীনত যোগ দিয়া বুলি জানিব পৰা গৈছে উৎপল সলিহা দীপাঞ্জন এটা ক'ব লাগিব তেওঁ যি ফেচবুক পষ্ট আছে ফেচবুক পষ্টটোৰ পিছতে আচলতে সমগ্ৰ ঘটনাটো পোহৰলৈ আহিছিল আৰু তেওঁ মই পোহৰ কৈছে তেওঁ ঘৰৰ পৰা তেওঁ টুৰিষ্ট গাইড লৈ যাম বুলি তেওঁ ঘৰৰ পৰা তেওঁ পুৱা 4:30 বজাত ওলাই গৈছিল আৰু ওলাই যোৱাৰ পিছতে তেওঁ 11টা বজাত পুনৰ তেওঁ যি তেওঁ মিছেছক তেওঁ ভিডিঅ' কল কৰিছিল আৰু মিছেছক ভিডিঅ' কল কৰাৰ পিছত তেওঁ পত্নী মোবাইলত তেওঁ ভিডিঅ' কল কৰিছিল আৰু ভিডিঅ' কল কৰাৰ পিছত এটা পুত্ৰক তেওঁ চাইছিল আৰু তাৰপিছত তেওঁ সেই পষ্টটো আপলোড কৰিছিল আৰু আপলোড কৰাৰ পিছত আৰু তেওঁ পত্নী আচলতে ব্যক্তিগত হোৱাটছআপ মেছেজত তেওঁ মেছেজ কৰিছিল ভালকে থাকিবা ল'ৰাটোক চাবা আৰু ফুটবল খেললৈ কি ভাল পায় ফুটবল খেলিবলৈ অনানিয়া কৰিবা সেই তেনেধৰণৰ মেছেজ দিছিল বুলি ইতিমধ্যে আমি জানিব পাৰিছোঁ উৎপল আপুনি যিধৰণে কৈছে হিয়া হয়তো তেখেতৰ পত্নীৰ নাম আজিৰ পৰা মা দেউতা আৰু আৰোহণৰ দায়িত্ব তোমাৰ ওপৰত এৰিলোঁ আৰু আৰোহণ হয়তো তেখেতৰ সন্তানটিৰ নাম যাক তেওঁ মম বুলি মাতে আৰু সি ফুটবল খেলি ভাল পায় তাক নিয়মিতভাৱে ফুটবল প্ৰশিক্ষণলৈ নিবলৈ চেষ্টা কৰিবা মই জানো তুমি সহজভাৱে ল'ব নোৱাৰিবা কিন্তু মোৰ বিশ্বাস আছে তুমি পাৰিবা তুমি সাহসী মই জানো গতিকে পাৰিবা মোক লৈ বেজাৰ কৰি নাথাকিবা জীৱনটোত আগুৱাই যাবা মমই দেউতা ক'ত গ'ল বুলি সুধিলে দেশৰ বাবে বিদেশীৰ কবলৰ পৰা আমাৰ হেৰুৱা স্বাধীনতা ঘূৰাই আনিবলৈ স্বাধীনতা যুঁজলৈ যোৱা বুলি তাক পাৰিলে বুজাই দিবা শেষত যদি পাৰা মোক ক্ষমা কৰিবা এই পোষ্টটো আপোনাক এই মুহূৰ্তত আমি দেখুৱালোঁ ফুল স্ক্ৰীণতো দেখুৱাবলৈ যত্ন কৰিছোঁ বৰ দীঘলীয়া এটা পোষ্ট আৰু যথেষ্ট আৱেগিক এটা পোষ্ট তেওঁ মম যিটোক আৰোহণ যিগৰাকীৰ হয়তো সন্তানগৰাকীৰ নাম আৰোহণ আৰু মম বুলি তেখেতে মাতে তেখেতে লিখিছে বিদ্যুৎ মহন্তই সপোনবোৰ পাহৰি দিঠকত ডুব যাম জাতিপ্ৰেমৰ ছাই ৰঙী পকনীয়াত ৰহস্যময় হৃদয়েৰে বিলীন হ'ম এদিন তেনেধৰণে তেখেতে লিখিছে পৰৱৰ্তী সময়ত মমক লৈ তেখেতে যি লিখিছে সন্তানক লৈ তুমি ভালকৈ পঢ়িবা দেই মা আৰু ককা আইতাক বেছিকৈ আমনি নকৰিবা দেই অহা বছৰ তুমি আকৌ ৰাস কৰিবা দেই পিংকু ছাৰৰ পৰা ফুটবল ভালকৈ শিকিবলৈ চেষ্টা কৰিবা দেই মোৰ কথা বেছিকৈ ভাবি নাথাকিবা দেই তুমি লাহে লাহে বুজা হৈছা মাক মৰম কৰিবা আৰু ডাঙৰ হৈ মাক ভালদৰে ৰাখিবা
তুমি পঢ়াত মন দিবা আৰু ভৱিষ্যৎ জীৱনত এজন ভাল মানুহ হ'বা দেই দেখৰ জাতিৰ বিপক্ষে একো কামে নকৰিবা দেই তুমি মোক বিচাৰি নাথাকিবা দেই আমাৰ অসম দেশখন পৰাধীন হৈ আছে যে মই সেই পৰাধীনতা দূৰ কৰি স্বাধীন দেশ কৰাৰ লক্ষ্যৰে গুচি আহিলোঁ এজন ভাল মানুহ হ'বা দেই মোৰ ফোন হসাই যথেষ্ট আবেগিক এটা পোষ্ট আৰু সেই পোষ্টটো তেখেতে কৰিলে এঘণ্টাৰ আগত আৰু তাৰ পাছতে তেখেত আনুষ্ঠানিকভাৱে আলফা স্বাধীনলৈ যোৱা বুলি থাৱৰ কৰিছে সেই পোষ্টটোৰ পাছত কেইবাগৰাকীও তেখেতৰ শুভাকাংক্ষীয়ে মন্তব্য কৰিছে সেই পোষ্টটোৰ পাছত প্ৰত্যেকে তেওঁক বিভিন্ন ধৰণে প্ৰতিক্ৰিয়া ব্যক্ত কৰা দেখা গৈছে কিন্তু তাৰ পাছৰ পৰা আৰু তেওঁ অনলাইন অহা নাই বিদ্যুৎ মহন্ত আলফা স্বাধীনত সংবাদকর্মীয়ে যোগদান করার সেই ঘটনাটোর পাছত স্বাভাবিকতে সকলোরে মাজত প্রতিক্রিয়ার সৃষ্টি হয়েছে উৎপল সলিহা আমার সঙ্গে আছে উৎপল সলিহা বহুতে কৈছে সিদ্ধান্ত কোনোবাই কৈছে ভাল কোনোবাই কৈছে বেয়া মিশ্রিত প্রতিক্রিয়া দেখা গৈছে উৎপল সলিহা আর তার পাছত পরিয়ালৰ লোকৰ সৈতে আপোনাৰ কথা হৈছেনে বা কারোবার সৈতে কথা পতাৰ সুযোগ আপুনি লাভ কৰিছেনে হয় না কথা কব লাগবে দীপাঞ্জল যেতিয়া সমগ্র ঘটনা আসলে পোহরে আসলে পোহরে অহার পিছত নাহাকুতে যে সকল স্থানীয় লোক বা সচেতন ব্যক্তিসকলে সমগ্র ঘটনাক আসলে একমুখে ধিক্কার প্রদান করেছিলেন কারণ যেহেতু পিতৃ মাতৃ আসলে যথেষ্ট বয়স হয়েছে আর এটি কণমানি আসলে তৃতীয় শ্রেণীত পড়ি থাকা একটা কণমানি সন্তান আছে আর তার পিছতো কিয় এনেদরে যাব লগা হল তাক লোকে এটা সকলকে ধিক্কার প্রদান করেছে আর সকল পরিয়ালের লোক আর আসলে কান্দুনত ভাগি পড়ছে আমি পরিয়ালের লোক যোগাযোগ করতে চেষ্টা করে আছো কিন্তু পরিয়ালের লোকে আসলে সংবাদ মাধ্যম সম্মুখত আসবলে পিছা নাই পুনৰবাৰ কৈ আছে ইয়াত কেমেৰা কৰিবলৈ তেওঁলোকে বাধা প্ৰদান কৰা হৈছে সেইকাৰণে আমি ভিতৰলৈ আচলতে যাবলৈ পৰা হোৱা নাই কিন্তু তেওঁলোকৰ যি আহ্বান তেওঁলোকে আহ্বান কৰিছে তেওঁলোকৰ যি একমাত্ৰ সন্তান আচলতে একমাত্ৰ সন্তান ঘূৰি আহিব লাগে যদি তেওঁক পৰেশ বৰুৱালৈ তেওঁ আহ্বান জনাইছে যদিহে তেওঁ ল'ৰা বিদ্যুৎ মণ্ডল আচলতে গৈ আলফা কেম্পত যদি উপস্থিত হয় তেওঁলোকে সু হৈ পুনৰ ঘৰলৈ যদি ঘূৰাই পঠিয়াবলৈ পৰিয়াল লোকে আহ্বান জনাইছে স্বদেশ আৰু স্বজাতিৰ মুক্তিৰ হকে আমৃত্যু পৰ্যন্ত সংযুক্ত মুক্ত বাহিনী অসম স্বাধীনত সংগঠনত মই মোৰ সেৱা আগবঢ়াই যাম আজিৰে পৰা মোৰ আই নাই পিতা নাই আৰু নাই কোনো পাৰিবাৰিক বান্ধোন উৎপল ধন্যবাদ জনাম আপোনাক এই মুহূৰ্তত আৰু পোষ্টটোত শেষৰ ভাগলৈ তেওঁ সেইখিনি লিখিছিল আৰু তাৰ পৰাই সকলোৱে থাৱৰ কৰিব পাৰিছে নিশ্চিত কৰিব পাৰিছে যে বিদ্যুৎ মহন্ত এতিয়া আলফা স্বাধীনলৈ আনুষ্ঠানিকভাৱে তেখেতে তাত যোগদান কৰিলে যিটো পোষ্ট দেখা গৈছে এই পোষ্টটো হয়তো পঢ়িলে আপুনি সম্পূৰ্ণকৈ আমি দেখুৱাই আছোঁ আপোনাক সেই পোষ্টটো যদি পঢ়া যায় তেতিয়াহ'লে সেয়া এদিন দুদিনত লিখা পোষ্ট নিশ্চয় নহয় যথেষ্ট আবেগ যথেষ্ট কথা আছে পোষ্টটোত বহুদিনৰ পৰা এই কল্পনা হয়তো কৰি আছিল বহুবাৰ অৰুণাচললৈ তেওঁ গৈছিল বিভিন্ন ঠাইলৈ গৈছিল পৰিয়ালৰ লোকে গতিকে এইবাৰো সন্দেহ নকৰিলে আৰু কোনেও ভবা নাছিল যে এগৰাকী সংবাদকৰ্মী লগতে তেওঁ সংবাদ গ্রহণ করবর বিভিন্ন প্রান্তলে তেওঁ যাবলগীয়া হয়েছিল তেনে ধরনেরও যে সিদ্ধান্ত তেওঁ লব পাৰে এগৰাকী বিষয়া হওয়ার তেওঁৰ মানসপটত তেওঁ থাকিছিল পরিয়ালের লোকে সেই কথা জানিছিল তেওঁ যে এনে এটা সিদ্ধান্ত গ্রহণ করব পাৰে সেয়া কোনেও ভবা নাছিল